সালাম আলাইকুম, নমস্কার সকলকে। মই এতিয়া বর্তমান এসামি ইঞ্জিনিয়ারিং ইনস্টিটিউট আছো বর্তমান, আর আজি আজি মই হেৰি রয়্যাল স্টেক কি আছিলে রয়্যাল স্টেক কি দেখিছে উমৰ ফাৰুকৰ এই বিৰিয়ানী খাব ধৰিছে আৰু এয়া আলমগীৰ হুছেইন বিৰাট ধুনীয়াকৈ আমি ফুল প্লেট বিৰিয়ানী আমি সগাই খাই আছোঁ আমাৰ মৰম দেখিছোঁ আৰু এই নতুনকৈ অনুভৱ কৰিছোঁ সকল কিবা এটা নিশ্চয় ভুল হৈছে আজি অফিচিয়েল হোষ্ট মই প্ৰদীপ লীনা ডেকা মোৰ কাৰ্ড মোৰ তাতে আছে কাৰ্ড মোৰ চৰুটো আছে মোৰ কাৰ্ডৰ দৰকাৰ নাথাকে মোৰ সকলো ব্ৰেইনতে থাকে নহয় নহয় মই কমল লোচন মই আপোনালোকৰ আজিৰ এই অনুষ্ঠানৰ গপ চপ মিউজিক এৱাৰ্ড 2023 হোষ্ট এক ছেকেণ্ড বাৰে বাৰে একেটা কথা ৰিপিট কৰি আছে আজি বহু প্ৰত্যাশিত এই অনুষ্ঠানৰ আৰম্ভণিতে ইমান সাংঘাতিক খেলি মেলি হোৱাৰ কাৰণে মই মোৰ ফালৰ পৰা প্ৰতিটো ক্ষেত্ৰতে আমি জুবিন গাৰ্গৰ পৰা বহুতো সহযোগিতা বহুতো পৰামৰ্শ পাই আহিছোঁ আমাৰ একেবাৰে আপোন সকলোৰে বাবে গতিকে আজি এই মঞ্চত জুবিন গাৰ্গক এখনি ফুলাম গামোচা আগবঢ়োৱাৰ লগতে আমি মৰম যচাৰ লগতে বিশেষ উপহাৰ তেওঁৰ বাবে আগবঢ়াইছোঁ আৰু এইখিনি সময়তে আমি এতিয়া আগবাঢ়িছোঁ আমাৰ পৰৱৰ্তী I'm gonna go get